Hey guys, welcome back to my channel. To aaj hol amar sande to ami sande jay asu itia park loi to amar gawar kotha se park tu sidu no hoy so mane itu christian color hoy mane bonaise to itu ami kesa bojay asu to apnar loke sai thok enjoy korok guys ami itia jay asu apnar loke sai thok ami asu aaj sari jone to mol lokot ase ata aro iple dui jon ase ei gawar ejon Aro hakati rezon, to ami sari jon, ayak sini paise, saya apna roke di jono kuto, to ami ako jai leflom, so ako di jai kene leflom, tapi sudah ami pemati resta, So aku tadi sama Ritya pura algae dolong. Saya apna loke sawar bo pura fai dolong ikon. Ikon amar algae dolong kon. Ya. So guys, kami alga dolong kon parulu. Guys, ikon park noh bole. So hudis lu dadah jenok sini po mane meeting bole ikon. To aji he kobo. Aji bhir hobo mane manu bohot hobo. তো ঠিক আছে যাই আসো আমি হন কলে যাই কিনা হন কলে আহিম না তো তাতে বেশি দেরি So itia kundi jae hudu te hotok mane duta rasta ase aku dia jawab pare ara aku dia jekine right to eta ase so meeting tu kundi itu mui falke na janu to apnar ke opol bisa lok paisu te lok khudi lo ro so guys sidau jawab pare mane field mane itu bustu tu meeting tu to tate kiba hoy christmas obatte to ikon fieldote idio jawab pare Right dulu ya jawab pare. Tuh kami itu sih jam. Apa nalo ke? Saya takok. Ikon rasta. Ini dia jawab pare. Ini kami di jam sih day. So apnar kok tadi jaikena lok pai asu direct guys direct jai pina lok thori mane lok palue mane jaga tu palue
তো মই ঠিকে কৈছিল বক্সটো এতে বাজি আছে বুলি হয়ে ৰইটো সাইকেল বোৰ্ড থৈ কিনে আপোনালোকক অলপ পিছত দেখাই আছো সো গাইস সাইকেল বোৰ্ড আকৌ নিবা নিদিল আমাক মানে ইয়াতে ফেলে মানুহ ঘৰ থৈ দিবাছে ইয়াতে সো মানে মানুহবোৰ বহুত মানে দূৰৰ দূৰৰ মানুহ আছে সো আমি ভাবছোঁ চাইকেলটো আগত থবা দিব কিন্তু আগত থবা নিদিয়ে সো তাতে মানে কৈছে যে চাইকেল বোৰ্ড ফেলে পাছত থবা লাগিব সো আমি থৈ কিনে আহিলোঁ সো এতিয়া আপোনালোকক দেখাই আছো ক'ত কি কি আছে বাই সো গাইস ইফালে এইফালে আছে মানে যোনটো আমি দেখা পাইছিলোঁ তো এইফালে তো এইফালে আছে পিছৰ দিশে আছে তাৰ পাছতে আমি এইফালে যাম মানে মিটিংটো ডাঙৰে আপোনালোকক এইফালে গৈ লগ পাই আছোঁ ইয়াতে হ'ল তো আমি সেই আগৰটোত যাম মানে সেই ফ্ল'ৰটোত চ' আপোনালোকে চাই থাকক তাতে গৈ ডাইৰেক্ট লগ পাই আছোঁ চ' গাইজ এতিয়া আমি দোকান ভিতৰত কি কি আছে চ' আপোনালোকে চাই থাকক চ' কি হৈছে নাজানো মানে মিটিং যে সেইটো গম পাওঁ চ' ইয়াতে মানুহ থাকিব পৰা ঘৰ বনাইছে আৰু এইফালে কিবা চাৰ্জ চিষ্টেমো ৰৈ আছে নেকি চ' এইটো চাইডত এনেকুৱাই কৰা আছে আৰু এইফালে চাৰ্জটো আছে আৰু সেইটো পাৰত পাৰ্ক দৰেটো বান্ধি থৈছে চ' আপোনালোকে চাই থাকক চ' গাইজ ইফালে এইখিনি আছিল তো এইগিলা দূৰৰ দূৰৰ মানুহ চাগে তো তেওঁলোকৰ কাৰণে ঘৰ চৰ মানে থৈছে মানে সেয়া মানে আৰু এনেই আৰু দুই তিনিদিন মানে ৰেডিমেড মানে পাৰ্মানেণ্ট নহয় আৰু টেম্পৰাৰী কৰি বনাইছে এই ঘৰবোৰ তো দূৰৰ দূৰৰ মানুহ আছে চাগে চ' গাড়ী চাড়ী লৈছে চ' ইয়াত এইখিনি আছিল চ' আগত দোকান আছে এইখিনিয়ে মাজৰ ভিডিঅ'টোত আৰু মানুহ হ'ব পিছত চ' এতিয়া আপোনালোকে দেখা পাইছে তাত কিমান মানুহ আছিল চ' গাইছোঁ এইফালে কিবা ৰুম নম্বৰ ওৱান ৰুম নম্বৰ টু ৰুম নম্বৰ থ্ৰী লিখি থৈছে তো এতিয়া নুসোমো চ' নাজানো কি তো সোমবা পাৰিব চাগে ৰ চাওক চ' গাইছ এইফালৰকেইটাত নুসুমিলোঁ তো ইয়াতে এইবাৰ আমি কিবা লওঁ খাবৰ কাৰণে তো দোকানৰ নামটো হ'ল বুট পাপৰ দোকান আপোনালোকে চাই থাকক চ' গাইছ বুট পাপৰ লৈ আছোঁ তো মানুহ বহুত কি মোৰ মোৰ মোৰে বিজনেস নামৰ বস্তু জানা চ' গাইছ আমাৰ ল হৈ গ'ল চ' 20 টকা বেছি কৈ দিছিল তো ক'লোঁ যে আমি 40 পাম বুলি চ' হৈ গ'ল তো এতিয়া আপোনালোকে চাই থাকক তো আমি সেইফালে যাম আমি ঘৰত যাব ৰেডি তো আমি এতিয়া চাইকেলবোৰ ওলাম তাৰপিছত যাম তো আজিৰ ভিডিঅ'টো এইখিনি আছিল
Terus cycle dulu, terus rastat gue lepas shop nerko. So hey guys, jadi video tu saya harap kalian like, kurang share, kurang subscribe. Kalau ada jadi channel tu nonton juga, subscribe. Kalau tidak, bye bye tata.